নমস্কাৰ এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰৰ সৈতে ষ্টুডিঅ'ত মই প্ৰাণজিত গগৈ আপোনালোকৰ যদি ষ্টেট বেংকত একাউণ্ট আছে তেনেহ'লে আপোনালোকৰ বাবে এটা খুবেই বেয়া খবৰ ষ্টেট বেংকৰ কৰ্তৃপক্ষৰ তৰফৰ পৰা আপোনালোকলৈ এটা জাননী জাৰি কৰিছে যদিহে আপোনালোকৰ ষ্টেট বেংকত একাউণ্ট আছে কেৱল ষ্টেট বেংকত একাউণ্ট থকা লোকসকল নহয় যদিহে যিসকল লোকৰ ষ্টেট বেংকত একাউণ্ট আছে আৰু তেওঁলোকৰ যদিহে এ টি এম কাৰ্ড আছে তেন্তে তেওঁলোকৰ বাবে এটা বেয়া খবৰ ত' আপোনাৰ যদি এ টি এম কাৰ্ড আছে তেনেহলে আপোনাৰ বাবে এইটো এটা খুবেই বেয়া খবৰ ত' ষ্টেট বেংকৰ কৰ্তৃপক্ষই জনাইছে যে এইকেইদিন ষ্টেট বেংকৰ তৰফৰ পৰা কল কৰিছে বুলি কেইজনমান দুষ্ট চক্ৰ ষ্টেট বেংকৰ একাউণ্ট থকা লোকসকললৈ কল কৰিছে আৰু তেওঁলোকৰ এ টি এম কাৰ্ডসমূহ বিচাৰিছে আৰু আপোনালোকক ষ্টেট বেংকৰ কৰ্তৃপক্ষই জনাইছে যে কোনো লোকে যদি আপোনালোকলৈ কল কৰি আপোনালোকৰ এ টি এম কাৰ্ডখনৰ ভেলিডিটি গ'ল আৰু আপোনাৰ এ টি এম কাৰ্ডখন এক্টিভ কৰিবৰ বাবে এ টি এম কাৰ্ডৰ নম্বৰসমূহ খোজে তেনেহ'লে আপোনালোকে কোনো কাৰণতেই এ টি এম কাৰ্ডৰ নম্বৰ দিবলৈ মানা কৰিছে আৰু এই কথা উল্লেখ কৰিছে ষ্টেট বেংকৰ কৰ্তৃপক্ষৰ তৰফৰ পৰা লকডাউনৰ সুযোগ লৈ বহুতো দুষ্টচক্ৰ এনেধৰণৰ কামসমূহ চলাই আছে গতিকে সাৱধান হওক আপোনালোকে এনেধৰণৰ প্ৰতাৰণাৰ পৰা বাচি থাকক কেতিয়াও আপোনালোকৰ এ টি এম কাৰ্ডসমূহ কাকো নিদিব লগতে এ টি এমৰ কাৰ্ডৰ নম্বৰসমূহ নিদিব আপোনাৰ এ টি এম কাৰ্ডৰ যদি ভেলিডিটি যায় তেনেহ'লে এ টি এম কাৰ্ডৰ কোম্পেনীৰ পৰা আপোনাক ফোন নকৰে চিধাই আপোনাক এ টি এম কাৰ্ড এটা আপোনালোকে পঠাই দিব আপুনি যেতিয়াই গৈ এছ বি আইত নতুনকৈ এপ্লাই কৰিব তো এইটো এটা আপোনালোকৰ বাবে জাননী তো বৰ্তমানৰ খবৰত ইমানেই পুনৰ এনে এটা খবৰত লগ পোৱাৰ আশাৰে ধন্যবাদ জয়া অসম